নমস্কাৰ। যোৱাকালি গণিতৰ 2A অধ্যায়ৰ 1-ৰ 1টো মই কৰি দিছিলোঁ, বাকী থকা 2, 3, 4 কৰিব দিয়া হৈছিল। বহুতে কৰি দেখাইছে, কিন্তু কিছুমানৰ অলপমান ভুলো হৈ আছিল, সেয়েহে মই 2টো আকৌ কৰি দেখাইছোঁ। 2 নম্বৰৰ এই দুটা ভগ্নাংশৰ যোগফল আৰু বিয়োগফলটো মই দেখাই দিছোঁ, ঠিক আছে? প্ৰথমতে দুটা ভগ্নাংশ মিশ্ৰ হৈ আছে, আমি অপ্ৰকৃত বনাই ল'ব লাগে, ঠিক আছে? বনাই লওঁ। তো মিশ্ৰ হৈ আছে, অপকৃত বনাব লাগে। এইটো বা 14 × 9 = 126, 126 যোগ ওপৰত 2টো কিমান হৈ গ'ল? 128, ওপৰত, তলত কি থাকিব? অকল 9 থাকিব, কমা 11 × 12, 132 যোগ ওপৰৰ 1টো 133, তলত কি আহিব? 12 আহিব। বুজি পাইছেনে? এই দুটা পূৰণ, ওপৰতো যোগ, এই দুটা পূৰণ, ওপৰতো যোগ, আৰু ওপৰত লিখিব লাগে, তলত যি আছে সেই লিখিব লাগে। এতিয়া অপকৃত ভগ্নাংশ হৈ গ'ল। এতিয়া আমি যোগফল উলিয়াম। যোগফল উলিয়াবৰ কাৰণে এই দুটা ভগ্নাংশ জাষ্ট লিখি লোৱা, মাজত যোগ চিহ্নডাল দি দিবা। এতিয়া আমি কি কৰিম? তলৰ হ দুটাৰ আমি লসাগু উলিয়াম। 9 আৰু 12 লসাগু কি হ'ব কোৱাচোন? চোৱা, 9 আৰু 12 লসাগু কেনেকৈ ওলায়? 9, 12 লিখি ল'বা, ইহঁতক দুটাকে কিহেৰে হৰণ যায়? 3ৰে যায়, 3ৰে ইয়াকো যায়, ইয়াকো যায়, ইয়াক 3বাৰ যায়, ইয়াক 4বাৰ যায়। নেক্সট, 3 আৰু 4 কিবাহেৰে যায় নেকি? অকল 1ৰে যায়, বেলেগ নাযায়। আৰু তল সাউ কি হ'ল? 3 পূৰণ 1 পূৰণ 3 পূৰণ 4 কিমান হ'ল? 36 হ'ল। তো ইহঁতৰ লসাগু হৈ গ'ল 36। এতিয়া চোৱা, এতিয়া ভুল হৈ আছে বহুতৰে। চোৱা, এই 9ৰ পৰা আহি পেলাই 36 হ'ল, দেখিছেনে? তো 9ৰ লগত কিমান পূৰণ কৰাৰ কাৰণে 36 হ'ল? 9ৰ লগত 4 পূৰণ কৰাৰ কাৰণে আমি কি পালোঁ? 36। যিহেতু 9ৰ লগত 4 পূৰণ কৰিছোঁ, ওপৰটোৰ লগতো আমি 4 পূৰণ কৰিম, পূৰণ 4 হৈ গ'ল। নেক্সট, সোঁফালৰ ভগ্নাংশটো 12ৰ লগত কি পূৰণ কৰাতে আমি 36 পালোঁ? তলত 12 × 3 = 37, তো 3 পূৰণ কৰিছিলোঁ আমি 12ৰ লগত, সেইকাৰণে আমি ওপৰতো 3 পূৰণ কৰিম, 133 পূৰণ 3, বাকীখিনি সহজ। বুজি পাইছানে? আমি জাষ্ট পূৰণ কৰিলোঁ, 512 পালোঁ, এইপিনে পূৰণ কৰিলোঁ, 399 পালোঁ, দুটা যোগ কৰোঁতে আমি 911 পালোঁ। এতিয়া উত্তৰ, বিয়োগফল উলিয়াব লগা হ'লে একদম ছেম, কেৱল এই চিনটো মাইনাছ হ'ব, এই চিনটো মাইনাছ হ'ব, এই চিনটো মাইনাছ হ'ব, আৰু লাষ্টত আমি এইটোৰ পৰা এইটো বিয়োগ কৰি পেলাই এনচাৰটো ইয়াত লিখিম। এই চিনটো কেৱল মাইনাছ হ'ব, আৰু এই উত্তৰটো হ'ব এইটো মাইনাছ এইটো কৰি পেলাই এইটো উত্তৰটো হ'ব। বুজি পাইছানে? ঠিক কৰি ল'বা এইটো।